Hello everyone and welcome back to the channel. আশা কৰিছো আপোনালোকে সুস্থ আছে, safe আছে আৰু মোৰ চেনেল ভিডিঅ'ছবোৰ লাইক আৰু সাবস্ক্ৰাইব কৰি আছে। So guys, আজি মই আপোনালোকৰ বাবে এটা বহুত ইন্টাৰেষ্টিং ভিডিঅ' লৈ আহিছো where we are going to compare two giants and find out which is the best fried chicken in Guwahati বা in India বুলিও ক'ব পাৰি because these are pretty much international brands. So guys, fried chicken বুলি ক'লে KFC is everyone's favorite. I mean, sabe janu, I sabe tate goiso or fried chicken try koriso. But then guys, out naam ase which is called Albaik's Fiesta Express, which is pretty much new in Guwahati. Teoloke oda international chain hoy. Most probably moi jiman janu originating in Saudi Arabia. I'm not sure about that. My description box or gute info di dim. So guys, Guwahati teloke recently ta outlet khulise at Christian Bosti again. All the details will be in the description box. So, I order this fried chicken. A2 has a packet. So, I once and for all answer the biggest question: which place serves the best fried chicken? So, without any further ado, guys, let's get started with the video. So guys, আপোনালোকে চাব পাৰিছে these are the two packets and as always guys মই কি অৰ্ডাৰ দিছো কি অৰ্ডাৰ নাই দিয়া গোটেইখিনি ইনফৰমেশন মই ইয়াতে ক'বাত পপ কৰাই দিম but then yes মই এটা লাভ হল অলপ মই অৰ্ডাৰ কৰিলে মই KFC এপ টু ইউজ কৰি অৰ্ডাৰ কৰিছিলো তেতিয়া মই ইয়াতে এটা বাৰু ফ্ৰী আইটেম পাইছো হেতু মই দেখাম so now let's quickly start with the unboxing. So guys, these are the two packaging and the good thing about nowadays that ডাঙৰ brand বোৰ এনুকা কি বুলি কয় কাগজৰ পেকেটত দিয়ে so that's a good thing. So বলক guys আমি unknown packet to দিয়ে start কৰো that is Albaik's Fiesta Express or A2 side কৰি থাও. So this is the packaging guys, as you can see plastic or packaging. A2 হৈছে bill মই দি দিম information guys, don't worry. So বলক আমি open কৰো উপৰ পিন মাৰি দিছে so কাটিবই লাগিব যেন পাইছো yes guys, that's pretty much it. আপোনালোকে চাব পাৰিছে পেকেট হৈছে খালি একো নাই so মই তাৰ guys Albaik's পৰা দুটা অৰ্ডাৰ দিছিলো এটাটো হয় broasted chicken আৰু এটা হয় grilled chicken so we'll come to that in a bit. so এই দুটা টেমাত দিছে সৰু সৰু আৰু লগতে দিছে দুই পেকেট ভিবা আমাৰ ফেমাস সস আৰু napkins so okay. So এইটো আপোনালোকে এবাৰ খুলি দেখাই দিও কেনেকুৱা হৈছে okay sir, this is the broasted chicken আৰু এইটো তেনে নিশ্চয় grilled chicken হ'ব guys and yes, this is the grilled chicken. So yes guys, packing your head guys, I must say as I always say যদি আপুনি কবা লৈ যাব বুলি ভাবিছে দেন একোট চিন্তা নাই Albaik's পৰা আপুনি অৰ্ডাৰ দিলে নিশ্চয় লৈ যাব because packing বহুত ভালকৈ কৰি দিছে so এতিয়া আমি Albaik টো সাইড কৰি KFC টো আৰম্ভ দিও so এইটো হৈ গৈছে আমাৰ সবৰে ফেভাৰিট KFC again guys environment friendly packaging ইউজ কৰিছে so প্ৰথমে to napkins guys আৰু এইটো হৈছে ফ্ৰী আইটেম যোনটো মই কৈছিলো গাইজ এইটো হয় ভেজ জিঙ্গাৰ বাৰ্গাৰ এইটো যদি আপুনি KFC এপ ইউজ কৰি অৰ্ডাৰ কৰে তেনেহলে আপোনালোকে এইটো ফ্ৰীত ল'ব পাৰিব মই যদি পাওৰ ডেসক্ৰিপচন বক্সত লিংকটো দি দিম আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব and then this is another item আৰু KFC প্ৰাইচ গাইজ মই এটা কম্বো পেক অৰ্ডাৰ দিছিলো so মই নিজেও নাজানো আছাকলে কি দিছে but as always মই পপ কৰাই দিম নাম so this আৰু কি আছে নাই পেকেট হৈ খালি গাইজ and ইয়াতেও দিছে আমাৰ ফেভাৰিট সৰু সসৰ পেকেট so this is pretty much it. so সসৰ পেকেট তো obviously KFC wings আৰু again guys packing আমি সব কৈছে বহুত ভালকে পেক হৈছে so আপোনালোকে যদি কবা লৈ যাম বুলি ভাবিছে without any worries লৈ যাব পাৰিব পৰি যোৱা একো চান্স নাই so বলক আপোনালোকে দেখাই দিও খুলি so this is their famous guys chicken fried আৰু এটো কি হৈছে এটো হৈছে guys strips আৰু এটো হৈছে zinger burger veg zinger burger. so yes guys, that's pretty much it about KFC. so এতিয়া আমি কৰিম টেষ্ট কিন্তু তাৰে আগত আপোনালোকে এনজয় কৰক এটা short delicious cinematic sequence.
So guys, আশা কৰিছোঁ আপোনালোকে চিনেমেটিক সিকুৱেন্সটো চাই ভাল পাইছে। So guys, this is the food. So there is quite a lot of food guys because মই কিবা এটা কম্বো পেক অৰ্ডাৰ দিছিলোঁ KFC কাৰণে আৰু ইয়াতে মই ব্ৰোষ্ট চিকেন আৰু গ্ৰিল চিকেন দুটা সেপাৰেটলি অৰ্ডাৰ দিছোঁ। So guys, to make this taste absolutely fair, মই দুটাৰে সেম ক্যাটাগৰীটো ট্ৰাই কৰিম, that is Albaik's ব্ৰোষ্ট চিকেনটো আৰু KFCৰ ফ্ৰাইড চিকেন হয়, সেই দুটা মানে সেম ক্যাটাগৰীত ফল কৰে, কিন্তু গ্ৰিল চিকেনটো ইট সাউণ্ডেড ইণ্টাৰেষ্টিং, সেইকাৰণে মই অৰ্ডাৰ দিছোঁ। মোৰ মুখত পানী আহিছে একচুৱেলি ভোকো লাগি আছে। চ' এনিৱে ব'লক আমি আৰম্ভ দিওঁ, বাট তাৰে আগত ক্ৰাঞ্চি হৈ আছে নে সেইটো শুনিব লাগিব। চ' তাৰে কাৰণে মাইকটো অলপ ওচৰত লৈ লওঁ। চ' লেটছ ডু দ্য ক্ৰাঞ্চ টেষ্ট ফাৰ্ষ্ট। So guys, you guys be the judge. আপোনালোকে কি ভাবে কি KFC চিকেনটো ক্ৰাঞ্চি হৈ আছেনে নাই? মোৰ হিচাপততো ভালেখিনিও ক্ৰাঞ্চি হৈছে গাইজ, ইভেন তো অৰ্ডাৰ কৰা কমেও আধা ঘণ্টামান হৈ গৈছে, এজ ইউ নো গাইজ ব্লগাৰ লাইফ। চ' এতিয়া বলক আমি আলবেক্সৰ ক্ৰাঞ্চি টেষ্টটো কৰি চাওঁ। চ' এইটো এটা ধুনীয়া লেগ পিচ। চ' এগেইন লেটছ ডু দ্য ক্ৰাঞ্চ টেষ্ট। And I must say guys ki Albaik's চিকেনটো quite crunchy হৈছে, even though অৰ্ডাৰ কৰা same amount of time হৈছে, দুটা একেলগে আহি পাইছে, 1-2 মিনিটৰ ডিফাৰেঞ্চ হ'ব। So yes guys, crunchy টেষ্টতো দুটাই পূৰা ফুল নম্বৰ পাইছে। মই একচুৱেলি গাইজ এক্সাইটেড আছিলোঁ ফৰ দ্য গ্ৰিল চিকেন, যোনটো তন্দুৰী বুলিও ক'ব পাৰে আপোনালোকে, বিকজ ইট লুকছ লাইক তন্দুৰী। চ' ব'লক সেইটো ট্ৰাই কৰি চাওঁ। It's really tasty guys. Spicy hai, kintu it's quite enjoyable. Right, আমি একবারও KFC famous strips. The strips to crunch test. Strips বিলাকো guys quite crunchy হৈছে। And I'm really shocked, mainly মই সেইটো লৈ অলপ টেনছড আছিলোঁ কি চিকেনখিনি ক্ৰাঞ্চি হৈ থাকিব বা নাই, বিকজ অৰ্ডাৰ দিয়াৰ পিছত ব্লগাৰ লাইফ হৈ যায়, বাট ষ্টিল দুটাই ক্ৰাঞ্চি হৈ আছে। আৰু এই বাৰ্গাৰটো বাৰু আৰু কি টেষ্ট কৰিম গাইজ, বাট ষ্টিল মই এক বাইট লৈ লওঁ। This is the veg ginger bite guys, because I don't want ki moi veg kwa audience bura left out feel karo. It's quite tasty and hosa kole my first time veg ginger burger to khaiso. It's also very tasty. Patty to ki boli gajor eta overpowering flavor ase, but bhal lagse. Yes guys, that was pretty much it. Ma dutai item taste kole, this KFC fried chicken to aro Albaik's fried chicken to. Now coming to the report card guys, যদি আপোনালোকে টেষ্টত কয় দেন আই মাষ্ট সে গাইজ দুটাই প্ৰিটি চিমিলাৰ। আই মিন ইটছ যদি সঁচা হ'লে আপোনালোকে মিক্স কৰি দি দিয়ে নহয় গাইজ, দুটা এনেকৈ আপোনালোকে দেখাটো ইটছ কোৱাইট চিমিলাৰ। টেষ্ট ৱাইজ গাইজ আপোনালোকে একদমেই ডিফাৰেঞ্চটো ধৰিব নোৱাৰিব কি KFCটো বেটাৰ হয় নে Albaik'টো বেটাৰ। ইটছ প্ৰিটি মাছ চিমিলাৰ, কোটিংটো ছেম কাইণ্ড অফে লাগিছে মোক। বাট জাষ্ট এটা কথা, Albaik'ৰ দুটা ভাৰ্জনে চিকেন আছে, গ্ৰিল চিকেন আৰু ইভেন এইটো ফ্ৰাইড চিকেনটো দুটাই অলপ স্পাইচি হয়, মানে একদম লাইটলি স্পাইচ, কিন্তু KFC ক্ষেত্ৰত একেবাৰে স্পাইচ নাই। চ' দেট ইজ ওৱান ডিফাৰেঞ্চিয়েটিং ফেক্টৰ, কিন্তু টেষ্ট ৱাইজ দুটাই একেবাৰে চিমিলাৰ। তাৰপিছত যদি মই কওঁ এইটো গ্ৰিল চিকেন যোনটো গাইজ মই অৰ্ডাৰ দিছোঁ, আই ৱাজ এক্সাইটেড এবাউট দিছ ওৱান। দিছ ইজ কোৱাইট টেষ্টি। যোনটো তন্দুৰী বুলি কয় এইটো অলপ বেছি স্পাইচি, ইভেন স্পাইচিয়াৰ দেন দ্য ফ্ৰাইড চিকেন। এইটো অলপ ফ্লেভাৰটো বেছি, চ' ফ্লেভাৰফুল হয় এইটো। যদি আপোনালোকে অলপ ফ্লেভাৰফুল চিকেন খাব বিচাৰিছে, আৰু আই থিংক ইটছ এ বিট হেল্ডিয়াৰ অপশ্যন, বিকজ এইটো গ্ৰিল্ড হয়, এইটো অৰ্ডাৰ দিব পাৰে। চ' ডেট ৱাজ ইট গাইজ। প্ৰাইচৰ কাৰণে মই দুটাকে গাইজ টেষ্টৰ কাৰণে গাইজ মই দুটাকে 4 দিম, বিকজ ইটছ প্ৰিটি চিমিলাৰ, একো ডিফাৰেঞ্চ নাই। আপোনালোকে খাব আৰু এনজয় কৰিবই, আৰু উইথ চচ বা এনি কাইণ্ড অফ কণ্ডিমেণ্টৰ লগত খাব আৰু এনজয় কৰিব। চ' নাও কামিং টু দ্য
price. So guys, priceৰ ক্ষেত্ৰত মই I think মই jumble up কৰিলো anyway. So guys, priceৰ ক্ষেত্ৰত I feel that Albaik it's a bit expensive. সঁচাকলে দুটাই expensive হয়, কিন্তু Albaikৰটো অলপ মই বেছি expensive পাইছো because আপোনালোকে চাব পাৰিছে कि they have only given me 2 pieces and I think it was 300 মান লৈছিল নেকি 250 something আৰু even grilled chicken টো আপোনালোকে চাব পাৰিছে 2 পিছে দিছে so সেইটো হিচাপে I think Albaik is quite expensive. KFC but expensive হয় কিন্তু আপোনালোকে চাব পাৰিছে মইতো কম্বো দিছো I think 500 মানৰ কিবা এটা কম্বো হয় তো উস হিচাপ से KFC is justified বুলিও নকওঁ because আপোনালোকে যে পকৰি খাব যায় চিকেন পকৰা আপোনালোকে বহুত বেছি পাব but still price की मामले में I think KFC wins. So for price I would give KFC a 3.5 और Albaik so मैं 3 dim. और now coming to portion size guys. So guys my portion size at a quantity di nako because obviously A2 combo है और A2 to single item है still এটা मुझे देखा पाइसे मुझे A2 যদি ললে har size যদি comparison কৰে I think ইয়াতেও KFC wins because তেওঁলোকৰ individual pieces বহুত ডাঙৰ হয় আৰু overall price or lot compare kori sale hetu hisabe I think it besi olap it will be a bit more labh howa boli koi guys so labh hobo so yes guys price er khetrot I would say KFC wins so I would give KFC sorry guys so portion size er karone KFC wins so I would give KFC 4 aru Albaik se mata 3 dim. So yes guys, this was pretty much it. আশা কৰিছো আপোনালোকে এই ভিডিওটো চাই ভাল পাইছে আৰু মোক কমেন্ট সেকশন নিশ্চয় জনাব কি আপোনালোকে আৰু কি কম্পেৰিজন চাব বিচাৰিছে which brand against which brand. So that was pretty much it all in this video. I will see you guys in the next one. Until then, stay hungry and be bhukato and don't forget to like, share and subscribe my videos.